Hello students, this is Pranjal Sir, Director of Daswani classes. আজি আমি NEET 2021 যি আমাৰ এক্সাম হৈ গৈছিলে সেই এক্সামত যি কুৱেশ্যনছ আহিছিলে ফিজিক্সৰ সেই কুৱেশ্যনছখিনি আমি ডিছকাছ কৰিব গৈ আছোঁ একচুৱেলি কুৱেশ্যনছ ৰিপিট নামাৰে বা কুৱেশ্যনছ আগৰ কুৱেশ্যনছ কৰি বেনিফিট নহয় বুলি যিটো আমাৰ মনৰ ধাৰণা আছে আমি একচুৱেলি কুৱেশ্যনছবোৰ প্ৰেক্টিছ কিয় কৰি আছোঁ আমি কুৱেশ্যনবোৰ প্ৰেক্টিছ কৰিলে আমি ৰিচেণ্ট ইয়েৰ্ছবিলাকত সেই টপিক চেপ্টাৰ্ছবিলাকৰ সেই টপিকবোৰৰ পৰা কোনবোৰ টপিকৰ পৰা কুৱেশ্যনছ আহি গ'ল আমি আইডিয়া পাই যাম তাৰ পৰা আমি আপকামিং 2023 কাৰণে সেই চেপ্টাৰ্ছবোৰৰ পৰা কোনবোৰ টপিকৰ পৰা আহিব পাৰে আমি সেইটো এটা আইডিয়া কৰিব পাৰিম এট দ্য ছেইম টাইম আমি এট দ্য টাইমত আমি 30 মিনিট বা 35 মিনিটত আমি গোটেই ফিজিক্সৰ যিখন পেপাৰ্ছ আমি ৰিকল কৰিব পাৰিম ঠিক আছে আমাৰ ব্ৰেইনত গোটেই চেপ্টাৰ্ছবোৰ আমাৰ ঘূৰিব ঠিক আছে সেই এটা প্ৰেক্টিছ ছেশ্যনহে একচুৱেলি আমি কৰোঁ গতিকে মই সেই জাতি ষ্টুডেণ্টৰ বেনিফিট হয় তাৰ কাৰণে মই এই ফিজিক্সৰ পেপাৰ্ছবোৰ ছল্ভ কৰি দি আছোঁ তো ষ্টুডেণ্টে দিনটোত 30-35 মিনিটছ এটা উলিয়াই পেলাই এই কুৱেশ্যনছবোৰ চাই গ'লে জাষ্ট চাই গৈ থাকিলেই হ'ল তাৰ ব্ৰেইনত গোটেই বস্তুবিলাক ফ্ৰম দ্য ফাৰ্ষ্ট চেপ্টাৰ ইউনিটেড মেজাৰমেণ্টৰ পৰা একদম 12ৰ লাষ্ট চেপ্টাৰ ছেমিকণ্ডাক্টৰ ডিভাইচলৈকে গোটেই কোৰ্চটো ৰিকল হৈ থাকিব ঠিক আছে তো আমি এতিয়া আহিছোঁ ফাৰ্ষ্ট কুৱেশ্যন আমাৰ আহিছে এই কুৱেশ্যনছটো একচুৱেলি টেক্সট বুকতে আছিলে ই আৰু জিৰ যদি এনাৰ্জি আৰু গ্ৰেভিটেশ্যনেল কনষ্টেণ্ট এজ এ ৰিপ্ৰেজেণ্ট কৰে তেনেহ'লে ই বাই জিৰ ডাইমেনশ্যনেল ফৰ্মুলা কি হ'ব তাৰ কাৰণে আমি ই ফৰ এনাৰ্জি ডাইমেনশ্যনেল ফৰ্মুলা আৰু গ্ৰেভিটেশ্যনেল কনষ্টেণ্টৰ ডাইমেনশ্যনেল ফৰ্মুলা আমি পুট কৰিলেই হ'ল পুট কৰি ৰেচিঅ' যদি আমি উলিয়াই দিওঁ ৰেচিঅ' উলিয়াই দিলে আমাৰ তাৰ পৰা আমি কি পাই যাম ই বাই জিৰ ৰেচিঅ'টো আমি পাই যাম ঠিক আছে স্ক্ৰীনত আছে ধুনীয়াকৈ চলিউশ্যনটো চোৱাৰ লগে লগে বস্তুটো ৰিকল হৈছে তেনেকৈ চাই গৈ থাকিলে তোমালোকে কনচেপ্টবোৰ ক্লিয়াৰ হৈ গৈ থাকিব ছেকেণ্ড কুৱেশ্যনটো আমি গৈ আছোঁ চোৱা যে এন ইণ্ডাক্টৰ আছে অফ ইণ্ডাক্টেন্স এল দিছে এ কেপাচিটৰ অফ কেপাচিটেন্স চি দিছে এণ্ড এ ৰেজিষ্টৰ অফ ৰেজিষ্টেন্স আৰ দিছে আৰ কানেক্টেড ইন চিৰিজ টু এন এ চি চ'ৰ্চ অফ পটেঞ্চিয়েল ডিফাৰেঞ্চ ভি ভল্ট এজ শ্ব'ন ইন দ্য ফিগাৰ তোমালোকে ফিগাৰটো দেখা পাইছা 40 ভল্ট আছে 10 ভল্ট আছে আকৌ 40 ভল্ট আছে এগেইনষ্ট দ্য ৰেজিষ্টেন্স আছে potential across LCR কৈ দিলে কুৱেশ্যনটো the amplitude of current flowing through LCR circuit is 10 root over 2 the impedance of the circuit is ঠিক আছে impedance মানে কওঁতে impedance বুলি কওঁতে resistance বুলি কওঁতে V by R হয় ঠিক আছে তো V by R উলিয়াবলৈ যাওঁতে impedance উলিয়াব যাওঁতে I ইকুৱেল টু V by R ফৰ্মুলা মানে V by Z হয় Z ইকুৱেল টু V by I হ'ব তো তুমি এতিয়া আই উলিয়াব লাগিব তাৰ কাৰণে প্ৰথমে ভি আৰ এম এছ উলিয়াই ল'লা কুৱেশ্যনটোত ভি আৰ এম এছৰ ফৰ্মুলা তোমাক এজ এ হ'ল ভি আৰ স্কোৱাৰ প্লাছ ভি এল মাইনাছ ভি চি হোল স্কোৱাৰ এইটো তোমাৰ ভি আৰ এম এছৰ ফৰ্মুলা পালা তাৰ পৰা জেড লাগে জেড মানে ইম্পিডেঞ্চ তাৰ কাৰণে ভি আৰ এম এছ বাই আই আৰ এম এছ বাই কুৱেশ্যন তোমাক এম্প্লিটিউডহে দিছে মানে পিক কাৰেণ্ট দিছে তাৰ পৰা তুমি আৰ এম এছ কাৰেণ্ট উলিয়াব লাগিব আই বাই ৰুটটো ফৰ্মুলা ইউজ কৰি পেলাই আৰ এম এছ কাৰেণ্টটো ওলাব সেই ভেলুটো আনি পুট কৰি দিলে তোমাৰ হৈ যাব চোৱাচোন তোমাৰ জেডৰ ভেলুটো ওলাই যাব ধুনীয়াকৈ চাগে বুজি পাইছা এইকণলৈকে ধুনীয়াকৈ বুজি পাইছা ডাউট লাগিব লগা নাই তাৰপিছত আমি গৈ আছোঁ নেক্সট কুৱেশ্যনো তোমাৰ আহিছে চোৱা এ বডি ইজ এক্সিকিউটিং চিম্পল হাৰ্মনিক মশ্যন SSM উইথ ফ্ৰিকুৱেঞ্চি এন বুলি কৈছে দ্য ফ্ৰিকুৱেঞ্চি অফ ইটছ পটেঞ্চিয়েল এনাৰ্জি ইজ ঠিক আছে তো এনে SSMত থকা বডি এটাৰ এজ এ হ'ল এক্সপ্ৰেশ্যন কিমান হয় এ চাইন ওমেগা টি হয় আৰু তাৰ পৰা যদি পটেঞ্চিয়েল এনাৰ্জি আমাক লাগে পটেঞ্চিয়েল এনাৰ্জি হাফ কে এক্স স্কোৱাৰ এক্সৰ ভেলুটো বহাই দিলোঁ পুট কৰিলোঁ এক্সৰ ভেলু পুট কৰিলোঁ এক্সৰ ভেলু পুট কৰাৰ পিছত আমি চোৱাচোন হাফ কে এ স্কোৱাৰ বা এইখিনি আমি চাইন স্কোৱাৰটো আমি কমন ল'লোঁ চাইন স্কোৱাৰ জেগাত আমি 1 মাইনাছ কছ ভেলু পুট কৰিলোঁ ঠিক আছে পুট কৰাৰ পিছত আমি চোৱাচোন আনচাৰ গৈ আমাৰ কিমান ওলালগৈ টুৱাইচ এন আমাৰ ওলাবগৈ আনচাৰ ঠিক আছে কৰি থোৱা আছে ভালকৈ চোৱা তাৰ পিছৰ কুৱেশ্যনো চোৱাচোন এ থিক কাৰেণ্ট কেৰিং কেবল অফ ৰেডিয়াছ কেপিটেল আৰ কেৰিজ কাৰেণ্ট আই uniformly distributed across its cross section. The variation of magnetic field due to cable with the distance r from the axis of the cable is represented by চোৱাচোন ঠিক কাৰেণ্ট আছে ঠিক কাৰেণ্টৰ তোমাৰ ৰেডিয়াছ দি দিছে ৱায়াৰডালৰ কাৰেণ্ট আই বুলি কৈছে ইউনিফৰ্মলি ডিষ্ট্ৰিবিউটেড কৈছে ঠিক আছে তেনেহ'লে মেগনেটিক ফিল্ড
অ'কে আৰুতো ডিষ্টেঞ্চ বি আৰু আৰৰ মাজত আমাক কি লাগে গ্ৰাফটো লাগে কোনটো গ্ৰাফে তোমাৰ ৰিপ্ৰেজেণ্ট কৰি আছে এতিয়া তুমি সলিউশ্যনটো চোৱাচোন আমাৰ বি ইনচাইডত আমি কিমান হয়গৈ মিউ নট আই আৰ বাই টুৱাইচ বাই আৰ স্কোৱাৰ তাৰ পৰা আমাৰ যদি লগভগ ইকুৱেল হয় তেনেহ'লে চৰি ইনচাইড আৰু আউটচাইডৰ কাৰণে মিউ নট আই বাই টুৱাইচ বাই আৰ হয় ঠিক আছে তো আমি এটা বস্তু জানো যে চেণ্টাৰৰ পৰা ছাৰ্ফেচলৈকে কণ্ডাক্টৰডালৰ ছাৰ্ফেচলৈকে সদায় মেগনেটিক ফিল্ডখন ইনক্ৰিজ হৈ গৈ থাকে ছাৰ্ফেচত মেক্সিমাম হয় আৰু ছাৰ্ফেচত মেক্সিমাম হোৱাৰ পিছত সি সদায় ডিক্ৰিজিং হয় ঠিক আছে তেনেহ'লে আমাৰ গ্ৰাফটো কোনটো হয়গৈ 4 নম্বৰ গ্ৰাফটো হয়গৈ আমাৰ ঠিক আছে এইকণলৈকে বুজি আছোঁ তাৰপিছত তুমি চোৱা নেক্সট কুৱেশ্যনটো দিছে A nucleus with mass number 240 breaks into two fragments, each of mass number 120. The binding energy binding per nucleon of unfragmented nuclei is 7.6 mega electron volt, while that of the fragment is 8.5 mega electron volt. The total gain in the binding energy in the process is. তো এতিয়া তুমি চোৱা কথাটো হৈছে কি কুৱেশ্যনটোত ব্ৰেক ইনটু টু ফ্ৰেগমেণ্ট বুলি ক'লে তো টু ফ্ৰেগমেণ্ট বুলি কওঁতে মাছৰ ইমান দিছে তো এতিয়া তোমাৰ দুটাত ইয়াত তোমাৰ হৈ আছে কি এটা ফ্ৰেগমেণ্ট তোমাৰ 7.6 মেগা ইলেক্ট্ৰন ভল্টত হৈ আছে বাকী দুটা ফ্ৰেগমেণ্ট 8.5 হৈ আছে এতিয়া বাইণ্ডিং এনাৰ্জি উলিয়াবলৈ যাওঁতে বাইণ্ডিং এনাৰ্জি প্ৰডাক্ট মাইনাছ ৰিয়েক্টেণ্ট প্ৰডাক্ট বুলি কওঁতে তুমি চোৱাচোন প্ৰডাক্ট কিমান হ'লগৈ 120 হ'লগৈ 120 দুটা ফ্ৰেগমেণ্ট হৈছে যাৰ 8.5 মেগা ইলেক্ট্ৰন ভল্ট যিটো আমি পালোঁ আৰু অৰিজিনেলি কিমান আছিলে 7.6 মেগা ইলেক্ট্ৰন ভল্ট আছিলে তো লাষ্টত গৈ পেলাই আমি এনাৰ্জি কিমান ল'ব 216 মেগা ইলেক্ট্ৰন ভল্ট ঠিক আছে বুজিছা এইকণলৈকে তাৰপিছৰ কুৱেশ্যনটো চোৱা 6 নম্বৰ কুৱেশ্যনটো আছে A parallel plate capacitor has a uniform electric field E in the space between the plates. If the distance parallel plate capacitor question, if the distance between the plate is D and the area of each plate is capital A, the energy stored in the capacitor is ইনেতো আমি হাফ এপসাইলন নট স্কোৱাৰ আমি পাইছোঁ এই ফৰ্মুলা ঠিক আছে তো এতিয়া এনাৰ্জি stored in the capacitor is ইয়াত যিকেইটা ভেলু দিছে সেইটো এনাৰ্জি ডেঞ্চিটি ইকুৱেল এনাৰ্জি পাৰ ইউনিট ভলিউম আছিলে ন আমি যিটো কৰিছিলোঁ হাফ এপসাইলন ই স্কোৱাৰ আমি এনাৰ্জি ডেঞ্চিটি ফৰ্মুলা উলিয়াইছিলোঁ তোমালোকে ডিৰাইভেশ্যনটোত চাবা বৰ্ড যেতিয়া আমি ক্লাছত কৰাওঁ তো ডিৰাইভেশ্যনটো আমি গৈ পেলাই লাষ্টত গৈ পেলাই এনাৰ্জি ডিভাইডেড বাই ভলিউম কৰোঁ কৰি পেলাই আমি এনাৰ্জি ডেঞ্চিটি উলিয়াওঁ এনাৰ্জি ডেঞ্চিটি হাফ এপসাইলন ই স্কোৱাৰ তেনেহ'লে এনাৰ্জি ক'লে কি হ'ব এনাৰ্জি ডেঞ্চিটি ইনটু ভলিউম তো ভলিউম বুলি কওঁতে প্লেটখনৰ এৰিয়া এ আছিলে ছেপাৰেশ্যন ডি আছিলে তেনেহ'লে ভলিউম কিমান এ ইনটু ডি তো এ ইনটু ডি টাৰ্মটো মাল্টিপ্লাই হৈ যাব ঠিক আছে মাল্টিপ্লাই হ'লেও ওলাই যাব ওৱান ষ্টেপ কুৱেশ্যন সেইটো তাৰপিছৰ কুৱেশ্যনটো আছে দ্য নাম্বাৰ অফ ফটনছ পাৰ ছেকেণ্ড অন এন এভাৰেজ এমিটেড বাই দ্য চ'ৰ্চ অফ মনোক্ৰমেটিক লাইট অফ ৱেভ লেংথ 600 nanometer what it delivers the power of 3.3 to 10 to the power minus 3 watt will be the number of photons per second on an average emitted by the source of monochromatic light of wavelength 600 nanometer দি দিছে তোমাক ঠিক আছে তো তোমাক কি সুধিছে what will be পাৱাৰ সুধিছে তো পাৱাৰ ইকুৱেল টু ফৰ্মুলা পাৱাৰ ইকুৱেল টু what it delivers the power দি দিছে তোমাক ঠিক আছে তো নাম্বাৰ অফ ফটনছ পাৰ ছেকেণ্ড লাগে তো নাম্বাৰ অফ ফটনছ তোমাৰ যে হ'ল এনাৰ্জি এ চি বাই লেমডাই হৈ আছে পি ইকুৱেল টু তো তাৰ পৰা তুমি যদি চাবলৈ যোৱা পাৱাৰৰ ফৰ্মুলা এ চি বাই লেমডা তো এন ইকুৱেল এনটোহে লাগে যদি নাম্বাৰছ অফ ফটনছ বহুত আছে কিন্তু এন এছ বাই লেমডা এন এছ চি বাই লেমডা হ'ব তাৰ পৰা এনটো উলিয়াবলৈ হ'লে পি লেমডা বাই এইচ চি ফৰ্মুলা সেইটো ইউজ কৰা ওলাই যাব তাৰপিছত দিছে polar molecules are the molecules okay having a permanent electric dipole moment having zero dipole moment equal to dipole moment only in the presence of electric field or the displacement ঠিক আছে এতিয়া পিছৰকেইটা হোৱাৰ কোনো চান্সেছেই নাথাকে ঠিক আছে পলাৰ মলিকুলছৰ লগত ডাইপল মমেণ্টৰ ৰিলেশ্যন আছে হয় জিৰ' হ'ব নহ'লে থাকিব কিবা এটা ঠিক আছে গতিকে পলাৰৰ ক্ষেত্ৰত ছেপাৰেটেড বাই চাম ডিষ্টেঞ্চ হয় পলাৰ নন পলাৰৰ ক্ষেত্ৰতে কইনচাইড হয় নন পলাৰৰ ক্ষেত্ৰত কি হয় পজিটিভ চাৰ্জ নিগেটিভ চাৰ্জ দুটা কইনচাইড হয় গতিকে এটা জেগাতে থাকে দুইটা গতিকে যেতিয়া ছেপাৰেশ্যন জিৰ' হয় গতিকে ডাইপল মমেণ্ট জিৰ' হৈ যাব কিন্তু পলাৰৰ ক্ষেত্ৰত কি হয় ছেপাৰেশ্যন থাকে গতিকে ছেপাৰেশ্যন থাকিলে ডাইপল মমেণ্ট কিউ ইনটু টুৱাইচ এল না এলৰ ভেলু এটা থাকিব
গতিকে ভেলু থকা মানে এইটো কি হ'ব ফাইনেলি হেভিং এ পাৰ্মানেণ্ট ইলেক্ট্ৰিক ডাইপল মমেণ্ট হৈছে ডাউট নাই চাগে কোনলৈকে তাৰ পিছৰ কুৱেশ্যনটো আমাৰ আছে দ্য হাফ লাইফ পিৰিয়ড The half-life of a radioactive nuclide is 100 hours. The fraction of original activity that will remain after 150 hours would be. আমাৰ জেনেৰেলি আমি যেতিয়া বৰ্ড লেভেলৰ টপিকবিলাক পঢ়োঁ তাত আমি কিন্তু হাফ লাইফ পিৰিয়ডৰ পিছত এক্টিভিটি টাৰ্মত আমি পঢ়াই দিওঁ কিন্তু সেই এক্টিভিটি টাৰ্মটো আমাৰ NCERT চিলেবাছত আছে কিন্তু যেতিয়া আমাৰ নিট চিলেবাছ বৰ্ড লেভেল চিলেবাছত সেই টপিকটো নাই এজ এ হোল আউট কৰি দিয়া আছে কিন্তু এক্টিভিটি বুলি পঢ়োৱা থাকে আৰু সেই এক্টিভিটি এক্সপ্ৰেশ্যন সদায় A/N হাফ টু দি পাৱাৰ T বাই নৰ্মেল টাইম পিৰিয়ড বাই হাফ লাইফ পিৰিয়ড ঠিক আছে নৰ্মেল মানে যিমানখিনি ৰিমেইনিং হাফ লাইফ যদি 150 হয় আৰু হাফ লাইফ যদি 100 আছে সেইখিনি কেলকুলেশ্যন কৰিব লাগিব কৰিলে আমাৰ আনচাৰটো ওলাই যাব ফৰ্মুলা সেইটোৱে ঠিক আছে তাৰপিছত নেক্সট আছে 10 নম্বৰ কুৱেশ্যনটো চোৱা A capacitor of capacitance C is connected across an AC source of voltage V given by V equal to V naught sin omega t ঠিক আছে then displacement current between the plates of the capacitor would then be given by কথাটো হৈছে কি displacement current লাগে between the plates of the capacitor এটা কথাটো হৈ আছে V কিমান আছে V naught sin omega t আছে then আমি আমাক কাৰেণ্ট লাগে কাৰেণ্ট সদায় আমাক ক'ৰ পৰা ওলাব চাৰ্জৰ পৰাহে ওলাব কাৰেণ্ট ইকুৱেল টু dq/dt হয় গতিকে কিউ আমাক লাগিব কিউ ইকুৱেল টু কি হয় যদি কেপাচিটৰ আৰু ভল্টেজ দিয়া আছে কিউ ইকুৱেল টু CB ফৰ্মুলা হ'ল আৰু চিটো কনষ্টেণ্ট থাকে কেপাচিটেন্স ঠিক আছে ভেৰিয়েবল ভি হয় dv/dt ভি জেগাত V naught sin omega t বহালোঁ তা ভি নটক যদি আমি এজ এ হোল ডিছপ্লেচ ভি নটক যদি আমি ডিফাৰেঞ্চিয়েট কৰোঁ দেন ভি নট কছ ওমেগা টি আহিব কছক কৰিলে মানে ভি নট চাইন ওমেগা টি হয় চাইনক কৰিলে আকৌ কছ পাম আকৌ কছ ওমেগা টিক আকৌ কৰিব লাগিব তাৰপৰা আকৌ ওমেগা পাম গতিকে সেই dv/dt জেগাত আমি ভি নট ওমেগা কছ ওমেগা টি পালোঁ তো ইয়াৰ পৰা আমি ভি নট ওমেগা চি কছ ওমেগা টি আমাৰ এক্সপ্ৰেশ্যনটো ওলাই যাব ঠিক আছে তাৰপিছত আছে স্ক্ৰু গজ এই স্ক্ৰু গজ গিভছ দ্য ফলোয়িং ৰিডিং when used to measure the diameter of a wire হৈছে main scale reading 0 mm circular scale reading 52 divisions given that 1 mm on main scale corresponding to 100 divisions on the circular scale the diameter of the wire from the above data is প্ৰথমে লিষ্ট কাউণ্টটো উলিয়াই লোৱা লিষ্ট কাউণ্ট উলিয়াব যাতে পিটছ বাই চাৰ্কুলাৰ স্কেল ডিভিজন পিটছ সদায় 1 mm আছে ঠিক আছে 52 ডিভিজন আৰু 0 mm বুলি যেতিয়া মেইন স্কেল ৰিডিং দিছে তাৰ পৰা মিলিমিটাৰত পাইছোঁ গতিকে লিনিয়াৰ স্কেল সদায় 1 mm বাই 100 তাৰ পৰা 0.00 চেণ্টিমিটাৰ আমি কি পালোঁ লিষ্ট কাউণ্ট পালোঁ তো এতিয়া তোমাৰ ৰেডিয়াছ ইকুৱেল টু মিটাৰ স্কেল ৰিডিং প্লাছ n ইনটু লিষ্ট কাউণ্ট ঠিক আছে তো n ইনটু লিষ্ট কাউণ্ট বুলি কওঁতে n ইনটু লিষ্ট কাউণ্ট মানে এজ এ হ'ল 0 mm 0 প্লাছ 52 আছে চাৰ্কুলাৰ স্কেল ডিভিজন ইনটু লিষ্ট কাউণ্ট বুলি কওঁতে লিষ্ট কাউণ্টটো তোমাৰ কিমান আছে 0.001 আছে তো আমি গৈ পেলাই ভেলু কিমান পালোঁ 0.052 ঠিক আছে এই টপিকটো ৰিচেণ্ট পঢ়োৱা হৈছে ক্লাছত তোমালোকৰ ক্ৰেছ কোৰ্চত পঢ়োৱা হৈছে তাৰপিছত তোমাৰ আছে ফাইণ্ড দ্য ভেলু অফ দ্য এংগল অফ ইমাৰ্জেঞ্চ ফ্ৰম দ্য প্ৰিজম ৰিফ্ৰেক্টিভ ইণ্ডেক্স অফ দ্য গ্লাছ ইজ √3 কথাটো কি হৈ আছে চোৱা ৰিফ্ৰেক্টিভ ইণ্ডেক্স অফ দ্য গ্লাছ ইজ √3 দি দিছে তো এতিয়া তুমি ফিগাৰটো তোমাক আঁকি দিয়া হৈছে চোৱাচোন লাইট তোমাৰ আহি ইনচিডেণ্ট হৈছে ইনচিডেণ্ট হোৱাৰ পিছত লাইট এতিয়া ৰিফ্ৰেক্ট হ'ব ৰিফ্ৰেক্ট হওঁতে প্ৰিজম এংগল ইফালে যদি 60 আছে ওপৰত 30 হ'ব লাগিব আৰু ইফালে 90 ডিগ্ৰী হৈ আছে পাৰপেণ্ডিকুলাৰ গতিকে 180 হ'ব লাগিব গতিকে R1 প্লাছ R2 ইকুৱেল টু কি হ'ব R1 প্লাছ R2 ইকুৱেল টু প্ৰিজম এংগল ইকুৱেল 30 ডিগ্ৰী আছে গতিকে R2 ইকুৱেল টু কিমান হ'ব R2 ইকুৱেল 30 ডিগ্ৰী হ'ব তেনেহ'লে স্নেলছ লৰ পৰা যদি আমি চাওঁ √3 মানে n1 sin I ইকুৱেল টু n2 sin R হ'ব ন গতিকে ইয়াত চাইন হয় ইয়াৰ পৰা তোমাৰ আনচাৰটো কিমান আহিবগৈ sin 30 1/√3 1/√3 আনচাৰ আহিব 1/√3 এতিয়া sin 1/√3 কিমান হয় sin 1/√3 তো আজি হ'ল 60 ডিগ্ৰী হৈ যাবগৈ ঠিক আছে আনচাৰ
তাৰপিছত in a potentiometer circuit a cell of EMF 1.5 volt gives the balance point at 36 centimeter length of wire. If another cell of EMF 2.5 volt replaces the first cell, then at what length of the wire? তো এইটো বেলেগ একো নাই কিয়া E1 by E2 equal L1 by L2 formula use কৰিলে হ'ল normal formula. তো 1.5 by 2.5 equal 36 by হ'ব সেইমতে x টো ওলাই যাব. তাৰপিছত আছে 14 নম্বৰ কুৱেশ্যনটো চোৱা. A particle is released from height s of the surface of the earth. At a certain height, its kinetic energy is 3 times its potential energy. The height from the surface of earth and the speed of the particle at that instant are respectively. Height from the surface of earth and the speed of the particle at that instant are respectively. তো এটা কথাটো হ'ল কি হাইট উলিয়াব লাগে. হাইট উলিয়াবলৈ যাওঁতে তুমি চোৱা পটেনচিয়েল এনাৰ্জি প্লাছ কাইনেটিক এনাৰ্জি ইকুৱেল টু কি হ'ব তোমাৰ টোটেল এম জি এছ আছে এট এ গিভেন পইণ্ট তোমাৰ its kinetic energy 3 times. So at a given point its kinetic energy equal to 3 times the potential energy. ঠিক আছে তেনেহ'লে potential plus kinetic equal to 4 times the potential energy equal to mgs. The potential energy equal to mgs formula equal to mgs. So it's equal to s by 4. ঠিক আছে তেনেহ'লে kinetic energy equal to 3 times the potential energy হয় না তো 3 by 4 mgs is equal to kinetic energy ইনে যদি বডিটোৰ মাছ m আৰু ভেলোচিটি v হয় হাফ m v স্কোৱাৰ তাৰ পৰা v ওলাই যাব হৈছে তাৰপৰা ভি ওলাই যাব. তাৰপিছত নেক্সট কুৱেশ্যন আছে দ্য ইফেক্টিভ ৰেজিষ্টেঞ্চ অফ এ পেৰেলেল কম্বিনেশ্যন that consists of 4 wires of equal length, equal area cross section and same material is 0.25 ohm. What will be the effective resistance if they are connected in series? The effective resistance of a wire equal length, equal area cross section and same material is 0.25. গতিকে তোমাৰ ইফেক্টিভ ৰেজিষ্টেঞ্চ অফ 4 ৱাৰ চাইডেল ৱাৰ লগ লাগি পেলাই 0.25 পাইছে. ঠিক আছে এতিয়া সুধিছে ই দে আৰ কানেক্টেড ইন চিৰিজত হ'লে কি হ'ব. তো এতিয়া কথাটো কি হৈ আছে তোমাৰ এনেতো 1 by r ঠিক আছে 1 by r তোমাৰ গৈ পেলাই 4 by r by 4 ইকুৱেল টু পাইছে 0.25 তেনেহ'লে r ইকুৱেল 1 হ'ব ন চিৰিজত গোটেইকেইটা প্লাছ কৰিব লাগে গতিকে r 4r হ'ব গতিকে r যদি 1 হয় তেনেহ'লে 4 ওম হ'বগৈ আনচাৰ. তাৰপিছত নেক্সট গৈ আছোঁ ৱাটাৰ ফলছ ফ্ৰম এ হাইট অফ 60 মিটাৰ at the rate of 15 kg per second to operate a turbine. The losses due to frictional forces are 10% of the input energy. How much power is generated by the turbine? Water falls from a height of 60 meter at the rate of ইমান দিছে ওকে তো ইমান দি দিলে গতিকে তোমাৰ এতিয়া বাই কুৱেশ্যন পাৱাৰ দি দিছে এম জি এইচ বাই টি ঠিক আছে এম জি এইচ বাই টি তোমাৰ পাৱাৰ দি দিছে ঠিক আছে এম দি দিছে এম বাই টি এ দি দিছে যি ভেলু 10 জানো হাইট দি দিছে তাৰ পৰা ইনপুট পাৱাৰ আমি কিমান পালোঁ 9 কিলোৱাট. এতিয়া তোমাক বাই কুৱেশ্যন কৈছে যে 10% লছেছ হয় পাৱাৰ গতিকে পাৱাৰ যদি যিটো পাইছোঁ তাৰ 10% লছ হোৱাৰ পিছত পাৱাৰ থাকিবগৈ কিমান 8.1 কিলোৱাট দেখা পাইছানে 10% লছ কিমান হ'ব 0.92 × 10⁻³ তো সেইটো মাইনাছ কৰি দিব লাগিব তো 8.1 কিলোৱাট বুজি পাইছা. তাৰপিছত an infinitely long straight conductor carries a current of 5 ampere as shown in the figure. ঠিক আছে and an electron is moving with a speed of 10⁵ meter per second parallel to the conductor. The perpendicular distance between the electron and the conductor is 20 centimeter at an instant. Calculate the magnitude of the force experienced by the electron at that instant. তো তোমাক এতিয়া কুৱেশ্যনটো কি দিলে চোৱা তোমাৰ লং ষ্ট্ৰেট কণ্ডাক্টৰ আছে ইনফাইনেটলি লং আছে 5 এম্পিয়াৰ কাৰেণ্ট ফ্ল' হয় বুলি কৈছে আৰু এটা ইলেক্ট্ৰন মুভ কৰি আছে 10⁵ মিটাৰ পাৰ ছেকেণ্ড পেৰেলেল টু দ্য কণ্ডাক্টৰ. পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দ্য ইলেক্ট্ৰন এণ্ড দ্য কণ্ডাক্টৰ ইজ 20 চেণ্টিমিটাৰ কৰি দিছে তোমাক ফিগাৰটো দি দিয়া আছে ঠিক আছে দেখা পাইছা. দ্য কেলকুলেট দ্য মেগনিটিউড অফ দ্য ফ'ৰ্চ এক্সপিৰিয়েঞ্চ বাই দ্য ইলেক্ট্ৰন এট দেট ইনষ্টেণ্ট ফ'ৰ্চ উলিয়াব লাগে তোমাক ভেলচিটিও দি দিয়া আছে কাৰেণ্টটো দি দিয়া আছে ছেপাৰেশ্যন বিটুইন টু দি দিয়া আছে ঠিক আছে. তো এতিয়া তোমাৰ ফৰ্মুলা আছে বি ইকুৱেল তোমাক একচুৱেলি ফ'ৰ্চ লাগে ফ'ৰ্চ ইকুৱেল টু বি কিউ ভি চাইন থিটা হয় এনচাৰ ফৰ্মুলা ফ'ৰ্চৰ কাৰণে বি কিউ ভি চাইন থিটা
কিন্তু বাই কুৱেশ্যন তোমাক এজ এ হ'ল ভি আৰু কিউৰ মাজৰ তোমাৰ ডাইৰেকশ্যনটো তোমাক 90 ডিগ্ৰী বুলি কৈ দিছে, পাৰ্পেণ্ডিকুলাৰ মুভ কৰে বুলি কৈছে। গতিকে তুমি এফ ইকুৱেল টু বি ভি কিউ ফৰ্মুলা পালা। তোমাক এতিয়া বি ভেলুটো লাগিব। বি ভেলুটোৰ কাৰণে মিউনট বাই টুৱাইচ পাই আৰ ফৰ্মুলা ইউজ কৰা, ঠিক আছে। বিৰ কাৰণে ভিৰ কাৰণে তোমাক ভেলু দিয়ে দিছে, আৰু কিউ ভেলু তুমি জানাই অলৰেডি। তো সেইখিনি পুট কৰি দিলে তোমাৰ আনচাৰটো ওলাই যাব। হৈছে, ডাউট নাই চাগে এইকণলৈকে। তাৰপিছৰ কুৱেশ্যনটোত আমি গৈ আছোঁ। Consider the following statements A and B and identify the correct answers. A Zener diode is connected in reverse bias when used as a voltage regulator. Okay. And the potential barrier of PN junction lies between 0.1 to 0.3 volt. হৈছে। তো জেনাৰ ডায়োডটো ৰিভাৰ্ছ বায়াছ কানেক্টেড হয় যেতিয়া আমি ভল্টেজ ৰেগুলেটৰ বুলিয়ে নহয়, জেনাৰ ডায়োড সদায় ৰিভাৰ্ছ বায়াছ কানেক্টেডেই হয়। এতিয়া ফাৰ্ষ্ট ষ্টেটমেণ্টটো কাৰেক্টেই হয়, কিন্তু পটেঞ্চিয়েল বেৰিয়াৰ পি এন জাংচন 0.1 to 0.3 ভল্ট এইটো নহয়, মানে হয়তো বেছি হয়, ঠিক আছে। গতিকে তোমাৰ ইয়াত যদি আমি চাবলৈ যাওঁ 0.3 to 0.7 হয় মানে পটেঞ্চিয়েল বেৰিয়াৰ জেনেৰেলি। গতিকে 0.1 to 0.3 নহয়, 0.3 to 0.7 হয়। গতিকে তাৰ পৰা আমি এটা কথা গম পালোঁ কি ছেকেণ্ড ষ্টেটমেণ্টটো ৰঙেই হয়। গতিকে আমি অপশ্যন চাব লাগিব যে এ ইজ কাৰেক্ট, বি ইজ ৰং। তো অপশ্যন 4 আছে। হৈছে। নেক্সট কুৱেশ্যন আছে, স্প্ৰিং ইজ ষ্ট্ৰেচ বাই 5 centimeter by force of 10 Newton. The time period of the oscillations when a mass of 2 kg is suspended by it is. তো তোমাক এতিয়া টাইম পিৰিয়ড অফ অচিলেশ্যন লাগে, ঠিক আছে। টাইম পিৰিয়ডৰ ফৰ্মুলা টুৱাইচ পিৰিয়ড অফ এম বাই কে ফৰ্মুলা, এম বাই কে। তোমাক এতিয়া কে লাগিব, এমো তোমাক দি দিছে, এম তোমাক দি দিছে 2 kg, ঠিক আছে। কে লাগিব, কে কাৰণে আমি ফৰ্মুলা পাই দিছোঁ এফ ইকুৱেল টু কে এক্স। এফৰ ভেলু তোমাক কৈ দিছে, এক্সৰ ভেলু তোমাক কৈ দিছে, তাৰ তুমি কে উলিয়াবলৈ কে আনি পুট কৰি ল'লেই হ'ল, ওলাই যাব, একেবাৰে ইজি হয়। তাৰপিছত তোমাৰ আছে কুৱেশ্যনছ, এণ্ড দ্য ইলেক্ট্ৰন concentrating in an n-type semiconductor is the same as whole concentration in a p-type semiconductor. It's okay. An external field electric is applied across each of them. Compare the current in them. No current will flow in p-type, current will flow in n-type. Current equal to n-type equal to current in p-type, current in p-type greater than current in n-type, current in type n-type বেছি হ'লে কেনেকৈ হ'ব, ঠিক আছে। গতিকে ইয়াত তুমি চোৱা এতিয়া তোমাৰ যিমানে যি নহওক ইলেক্ট্ৰিক ফিল্ড যেতিয়া এপ্লাই কৰিবা, তোমাৰ একচুৱেলি কথাটো কি হৈ আছে, হলতটো কাৰেণ্ট ফ্ল'ই হলতটো কাৰেণ্টেই নাপাওঁ ন, ঠিক আছে। হলত আমি নাপাওঁৱেই, কাৰণ মেজৰিটি চাৰ্জ কেৰিয়াৰ ইলেক্ট্ৰনে হয়, ঠিক আছে। গতিকে কথাটো কি হৈ আছে, তুমি এনে চাবলৈ গ'লে ইলেক্ট্ৰন বেছি পাবা হলতকৈ, যিহেতু নাম্বাৰছ অফ ইলেক্ট্ৰন বেছি থাকিব, ঠিক আছে। কাৰেণ্টটো হলৰ কাৰণেতো কাৰেণ্ট নাপাওঁ, ইলেক্ট্ৰনৰ কাৰণে কাৰেণ্ট পাওঁ। গতিকে কাৰেণ্ট ডিউ টু ইলেক্ট্ৰন ইজ বেছি হ'ব এজ কম্পেয়াৰ টু কাৰেণ্ট ইন হোলছ, ঠিক আছে। তাৰপিছত গৈ আছোঁ, এ ডাইপল ইজ প্লেচ ইন এন ইলেক্ট্ৰিক ফিল্ড এজ শ্ব'ন, ইন হুইচ ডাইৰেকশ্যন উইল ইট মুভ, ঠিক আছে। তো এতিয়া চোৱা কুৱেশ্যনটো চোৱা, প্লাছ কিউ মাইনাছ কিউ ডাইৰেকশ্যন আছে, ঠিক আছে। এতিয়া তোমাক সুধিছে কোনটো ডাইৰেকশ্যনত ইলেক্ট্ৰন মুভ কৰিব। এতিয়া কথাটো কি হৈ আছে, ফিল্ড লাইন্সটো পজিটিভ টু নিগেটিভ, ফিল্ড লাইন্সটো তোমাৰ ইলেক্ট্ৰিক ফিল্ডখন যোনফালে আছে সেইফালে চোৱা, এতিয়া ইলেক্ট্ৰিক ফিল্ডখন যোনফালে তোমাৰ ক্ল'জাৰ হ'ব, ক্ল'জাৰ কোনফালে হ'ব চোৱাচোন। তো ইলেক্ট্ৰিক ফিল্ড লাইন্স ক্ল'জাৰ প্লাছ কিউ, ঠিক আছে। প্লাছ কিউ ওচৰত ইলেক্ট্ৰিক ফিল্ডখন বেছি হৈ আছে, গতিকে নেট ফ'ৰ্চ অন দ্য ডাইপল এক্ট টুৱাৰ্ডছ ৰাইট ছাইড, দ্য চিষ্টেম অলৱেজ মুভ ডিক্ৰিজেছ ইটছ পটেঞ্চিয়েল এনাৰ্জি। তুমি চোৱা কুৱেশ্যনটো চোৱা, কিউ এইফালে আছে, মাইনাছ কিউ ইফালে যাব, ফাইনেলি গৈ পেলাই ডিউ টু মানে প্লাছৰ কাৰণে তোমাৰ বেছি হ'ব। যদি প্লাছৰ কাৰণে তোমাৰ বেছি হয় তেনেহ'লে গৈ পেলাই পটেঞ্চিয়েল এনাৰ্জি উইল ডিক্ৰিজেছ, কাৰণ পটেঞ্চিয়েল প্লাছৰ কাৰণে যদি ভেলুটো বেছি হয়, প্লাছৰ কাৰণে ভেলুটো বেছি হ'লে পটেঞ্চিয়েল এনাৰ্জি ইকুৱেলটো ভেলুটো নিগেটিভতে থাকে আমাৰ। গতিকে যাৰ কাৰণে আমাৰ গৈ পেলাই কি হ'বগৈ, পটেঞ্চিয়েল এনাৰ্জি উইল ডিক্ৰিজেছ ইন দ্য ৰাইট ছাইড। নেক্সট কুৱেশ্যনটো আছে, কনভেক্স লেন্স এ অফ ফকেল লেংথ 20 cm and a convex lens B of focal length 5 cm are kept along the same axis with a distance d between them. If a parallel beam of light falling on A leaves B as a parallel beam, then the distance d in centimeter will be.
তো তুমি কুৱেশ্যনটো চোৱা কনভেক্স লেন্স অফ ফকেল লেংথ 20 cm and convex length B of focal length 5 cm kept along the same axis at a distance D. ঠিক আছে, D ইকুৱেল টু আমাৰ কিমান F1 minus F2 15 cm হৈ গ'ল। ছেপাৰেশ্যন তোমাক দিছে 15 cm। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা দ্য এস্কেপ ভেলোচিটি ফ্ৰম দ্য আৰ্থ ছাৰ্ফেচ ইজ V. দ্য এস্কেপ ভেলোচিটি ফ্ৰম দ্য ছাৰ্ফেচ অফ আনাডাৰ প্লেনেট হেভিং এ ৰেডিয়াছ 4 times that of Earth and same mass density. এতিয়া তোমাৰ এস্কেপ ভেলোচিটি ফৰ্মুলাৰ ওপৰত 2g/r আছে, তো 2g/r আছে। এতিয়া মাছৰ জেগাত আমাৰ কি হ'ব ভলিউমটো ডেঞ্চিটি, তো ভলিউম 4/3 পাই r কিউ হ'ব ৰেডিয়াছ, ইফালে ৰ ডেঞ্চিটি। গতিকে ইয়াৰ পৰা আমি কি গম পালোঁ এস্কেপ ভেলোচিটি ডাইৰেক্ট প্ৰপৰ্চনেলটো কি হৈ আছে r হৈ আছে। গতিকে আৰ্থৰ এস্কেপ ভেলোচিটি বাই সেই আদাৰ প্লেনেটৰ এস্কেপ ভেলোচিটি লগত যদি চাবলৈ যোৱা তো আৰ্থৰটো 4 টাইম আৰ্থৰ তোমাৰ 4 টাইম মাছ বাকীখিনি চবটো ছেমেই হৈ আছে ন, খালি তোমাৰ 4 টাইমছ অফ ডেট আৰ্থ হ'ব। গতিকে এস্কেপ ভেলোচিটিটো 4 টাইমছ অফ ডেট প্লেনেট হ'ব। তো নেক্সট কুৱেশ্যনটো চোৱা An electromagnetic wave of wavelength lambda is incident on a photosensitive surface of a negligible work function. If m mass is of the photoelectron emitted from the surface has de Broglie wavelength lambda equal to. তো আমি তোমাৰ আইনষ্টাইন ফটোলজি ইকুৱেশ্যনৰ পৰা আমি পাই থৈছোঁ AC/λ ইকুৱেল টু কাইনেটিক এনাৰ্জি প্লাছ মানে মেক্সিমাম কাইনেটিক এনাৰ্জি প্লাছ ৱৰ্ক ফাংচন। গতিকে AC/λ যদি ৱৰ্ক ফাংচন যদি নেগলিজিবল হয় কাইনেটিক এনাৰ্জি মেক্সিমাম, lambda equal to h/2m k, ঠিক আছে, kmax equal to h² lambda square, ঠিক আছে। সেইমতে ভেলু বহু AC/λ ওলাই যাব, তাৰপৰা lambda এক্সপ্ৰেশ্যন তুমি পাই যাবা। হ'ব, বুজি পাবা, ষ্টেপবোৰ কৰিব লাগিব। তাৰপিছত আছে এ লেন্স অফ লাৰ্জ ফকেল লেংথ এণ্ড এ লাৰ্জ এপাৰ্চাৰ ইজ বেষ্ট সুইটেড এজ এন অবজেক্টিভ অফ এন এষ্ট্ৰনমিকেল টেলিস্কোপ চিন্স। ইয়াত তোমাৰ কোনটো হ'ব সুধিছে আৰু অবজেক্টিভ অফ এন এষ্ট্ৰনমিকেল টেলিস্কোপৰ কাৰণে কোনটো হ'ব বেষ্ট মানে সুইটেড এপাৰ্চাৰ। তো তোমাৰ এইটো সদায় গৈ পেলাই লাৰ্জাৰ এপাৰ্চাৰ হ'বগৈ অবজেক্টিভ। যিমান লাৰ্জাৰ হ'ব সিমানে বেটাৰ ৰিজলিউশ্যন হ'ব। তাৰপিছত দিছে নেক্সট টু চাৰ্জ স্পেৰিকেল কণ্ডাক্টৰ্ছ অফ ৰেডিয়াছ r1 and r2 are connected by a wire. Then the ratio of surface charge densities of the spheres sigma 1 বা sigma 2 উলিয়াব দিছে। তো তোমাৰ এতিয়া আমি এইটো যে দুটা চাৰ্জ থাকে, দুটা চাৰ্জৰ কাৰণে কানেক্টেড বাই ৱায়াৰ হৈ আছে ন, গতিকে কমন চাৰ্জেছ কিমান হ'ব আমাৰ শ্বেয়াৰিং অফ পটেঞ্চিয়েল আমি পঢ়োৱা থাকে পেৰেলেল প্লেট কেপাচিটৰৰ পিছৰ টপিকটো, ঠিক আছে, কমন পটেঞ্চিয়েল টপিকটো। তাত কমন চাৰ্জেছ হ'ব, যিহেতু এডাল ৱায়াৰ দি যদি কানেক্ট কৰি দিওঁ চাৰ্জটো কমন হ'ব, ঠিক আছে। তেনেহ'লে কমন চাৰ্জ যদি টোটেল চাৰ্জ কিউ কনচিডাৰ কৰোঁ, Q1 and Q2 কিমান হ'ব, Q1 কিউ যদি ওলাই যায় sigma 1 আৰু sigma 2 ওলাই যাব, ঠিক আছে। sigma 1 কি হয় চাৰ্জ বাই ছাৰ্ফেচ এৰিয়া, ঠিক আছে। সেইমতে কৈ পেলাই যিহেতু আমাৰ ছাৰ্ফেচ ডেঞ্চিটিৰ লগত তোমাৰ ৰেডিয়াছ ইনভাৰ্চলি প্ৰপৰ্চনেল হয়, তেনেহ'লে sigma 1 বাই sigma 2 ইজ ইকুৱেল টু r2/r1 হ'ব, ঠিক আছে। তো নেক্সট টপিকটো আছে ফৰ এ প্লেন ইলেক্ট্ৰমেগনেটিক ৱেভছ propagating in x direction, which one of the following combination gives the correct possible direction for electric field and magnetic field respectively, ঠিক আছে। তো তুমি এটা যদি চাবলৈ যোৱা তোমাৰ ইলেক্ট্ৰমেগনেটিক ৱেভ বুলি কোৱাৰ লগে লগে ইলেক্ট্ৰমেগনেটিক ৱেভটো হয়নো কি ইলেক্ট্ৰিক ফিল্ড আৰু মেগনেটিক ফিল্ডৰ পাৰ্পেণ্ডিকুলাৰ ডাইৰেকশ্যনত থাকে ন, গতিকে পাৰ্পেণ্ডিকুলাৰ ডাইৰেকশ্যন থকা মানে দুটা ক্ৰছ প্ৰডাক্ট কৰিব লাগিব। গতিকে তোমাক বাই কুৱেশ্যন ক্ৰছ প্ৰডাক্ট কৰিবলৈ যাওঁতে মানে কোন দুটা এক্সিছৰ ক্ৰছ প্ৰডাক্ট কৰিলে ইলেক্ট্ৰমেগনেটিক ৱেভ এক্স ডাইৰেকশ্যন বুলি কৈছে ন, ইলেক্ট্ৰমেগনেটিক ৱেভটো এক্স ডাইৰেকশ্যন বুলি কৈছে। এতিয়া কুৱেশ্যনটোত কি আছে তোমাক দুইটা ৱেভ দি দিছে, তোমাৰ ইলেক্ট্ৰিক ফিল্ডৰ ভেলুটো আৰু মেগনেটিক ফিল্ডৰ ভেলু দুটা অপশ্যনত দি থৈছে, আৰু সুধিছে যে কোন দুটা ভেলুৰ পৰা তোমাৰ ইলেক্ট্ৰমেগনেটিক ৱেভটো প্ৰপাগেটিং এক্স ডাইৰেকশ্যন হ'ব। গতিকে তুমি এতিয়া ইয়াত থকা চাৰিওটা অপশ্যন ক্ৰছ প্ৰডাক্ট কৰি চাব লাগিব, আৰু যোনটো ক্ৰছ প্ৰডাক্টে তোমাৰ এলং আই কেপ হৈ যাব, আনচাৰটো আই কেপ ওলাব, সেইটোৱে এক্স ডাইৰেকশ্যন প্ৰপাগেট হ'ব। সেইকাৰণে এতিয়া প্ৰত্যেকটো প্ৰথমৰ পৰা চাৰিওটা কৰিব লাগিব। এতিয়া ধৰি লওক 3 নম্বৰটো হয় কাৰণে আমি ডাইৰেক্ট 3 নম্বৰটো তোমাক কৰি দেখাই দিছোঁ আৰু, ঠিক আছে, বুজি পাইছা এইকণলৈকে, ঠিকে আছে চাগে। তাৰপিছত 28 নম্বৰ কুৱেশ্যনটো চোৱা এ কাপ অফ কফিজ cools from 90 degree to 80 degree in 3 minutes
when the room temperature is 20 degrees Celsius and the time taken by a similar cup of coffee to cool from 80 degree to 60 degree at the room temperature same at 20 degrees Celsius is. তো এতিয়া তোমাৰ 90 ডিগ্ৰীৰ পৰা 80 ডিগ্ৰী কৰোঁতে হ'লে 3 মিনিট লাগে, যেতিয়া ৰুম টেম্পাৰেচাৰ 20 ডিগ্ৰী চেলচিয়াছ আছিলে। ঠিক আছে, তো এতিয়া মোক সুধিছে যে 80 ডিগ্ৰী টু 60 ডিগ্ৰী সেই একেটা টেম্পাৰেচাৰ যদি থাকে তেনেহ'লে কিমান টাইম লাগিব। ঠিক আছে, তো এতিয়া তোমাৰ আমাৰ ফৰ্মুলা আছে চা, তোমাৰ এনে হ'ল মানে হিট ট্ৰান্সফাৰৰ ফৰ্মুলা আছে, তো নিউটনছ ল অফ কুলিং ইউজ কৰিলেই হ'ল। ঠিক আছে, ডি এইচ বাই ডি টি বা যেনিবা ইয়াত ডি টি বাই ডি টি মানে টি ফৰ এনাৰ্জি কনচিডাৰ কৰা হৈছে। ঠিক আছে, তো নৰ্মেল এভাৰেজ টেম্পাৰেচাৰ যিটো আছে এভাৰেজ টেম্পাৰেচাৰ বাই নৰ্মেল টেম্পাৰেচাৰ, গতিকে ইয়াত কৰি চালে হ'ল, কৰি চালে তোমাৰ 90 টু 80, 80 টু 60, তো এইখিনি প্ৰথম ইকুৱেশ্যনটো লোৱা, প্ৰথম ইকুৱেশ্যনটো এভাৰেজ ল'লা 90 টু 90 ডিগ্ৰী পৰা 80 ডিগ্ৰী 85, ইফালে 80 টু 60, তাৰ এভাৰেজ 70 আহিল, তো ভেলু বহালে আমি গৈ পেলাই আনচাৰটো পাই যাম। ধৰি পাইছা? তাৰপিছত নেক্সট গৈ আছোঁ, দ্য ইকুইভেলেণ্ট কেপাচিটেন্স অফ দ্য কম্বিনেশ্যন শ্ব'ন ইন দ্য ফিগাৰ। একচুৱেলি যোন ষ্টুডেণ্টে একচুৱেলি ফিজিক্স সঁচাই 11-12 ভালকৈ পঢ়ি থৈছা, ভালকৈ যাৰ বেচিক্স ক্লিয়াৰ আছে, ভালকৈ কুৱেশ্যনছ প্ৰেক্টিছ কৰিছা, যোনে 1 year ড্ৰপ লৈ পেলাই ভালকৈ কৰিছা, তেওঁহে কিন্তু কুৱেশ্যনছটো চাই গৈ থাকিলেই চলিউশ্যনটো জাষ্ট দেখিলেই নেক্সট ষ্টেপবিলাক তেওঁ গম পাব। ঠিক আছে, কিন্তু যাৰ বেছিক ক্লিয়াৰেই নাই, ভালকৈ একো নাজানাই, থিয়ৰী নিউমাৰিকেল প্ৰেক্টিছেই কৰা নাই, সি কিন্তু কুৱেশ্যন চাই থাকিলে সি ষ্টেপবিলাক চকুতে কৰিব নোৱাৰে মানে। গতিকে তেওঁৰ কাৰণে কিন্তু প্ৰব্লেম আছে। গতিকে ভালকৈ যদি নীট ক্ৰেক কৰিব বিচাৰিছা, ভালকৈ ছেল্ফ ষ্টাডি কৰা, ভালকৈ পঢ়া, ঠিক আছে, ভালকৈ কৰা। এতিয়া চোৱা এই কুৱেশ্যনটো চোৱা, দ্য ইকুইভেলেণ্ট কেপাচিটেন্স অফ দ্য কম্বিনেশ্যন শ্ব'ন ইন দ্য ফিগাৰ। তোমাক চি 3টা ফিগাৰ দিলে। ঠিক আছে, ইয়াত যদি তুমি চাবলৈ যোৱা, ইয়াত এই যে চি ঠিক আছে, ইয়াত মই যদি নাম দি ল'লোঁ এ বি, কিন্তু এ বি এই যিটো মাজৰ কেপাচিটৰ আছে, সেই কেপাচিটৰটোৰ পৰা যদি আমি চাবলৈ যাওঁ, পটেঞ্চিয়েলটো চব চাইডে সমানেই হয়, গতিকে সেই কেপাচিটৰটো ইনেই আছে। ঠিক আছে, সেই কেপাচিটৰটো উঠাই দিলে হ'ল, তো তেতিয়া দুটা পেৰেলত আছে, প্লাছ কৰি দিলে হ'ল। ঠিক আছে, ইকুইপটেঞ্চিয়েল ছাৰ্ফেচ হৈ আছে, ইকুইপটেঞ্চিয়েল ছাৰ্ফেচ কাৰণে মাজৰ কেপাচিটৰটোৰ মাজেৰে একো চাৰ্জ ফ্ল' নহয়। নেক্সট আছে তোমাৰ চোৱা, ইফ এফ এক্সিলাৰেশ্যন টাইম chosen as fundamental physical quantities, find a dimension of the energy. তো ডাইমেনশ্যন অফ দ্য এনাৰ্জি উলিয়াব লাগে, তো আমি আগতে ডিৰাইভেশ্যন ফৰ্মুলা আছে ন, গতিকে ইয়াত ইহঁত তিনিটা ৰিলেশ্যন লাগে মানে। তো এনাৰ্জিৰ লগত এফ এ টি কেনেকৈ প্ৰপ'ৰ্চনেল আমাক এনাৰ্জি এক্সপ্ৰেশ্যন লাগে, গতিকে এনাৰ্জি প্ৰপ'ৰ্চনেল কৰি ল'লোঁ, এফ টু দি পাৱাৰ এ টু দি পাৱাৰ বি টি টু দি পাৱাৰ চি কৰি পেলাই ভেলুখিনি বহাই তাক মানে হোমোজেনিটি প্ৰিন্সিপল ইউজ কৰিলে হ'ল। প্ৰিন্সিপল ইউজ কৰিলে তোমাৰ তুমি এই এফ এ টিৰ লগত ই কেনেকৈ প্ৰপ'ৰ্চনেল তোমাৰ ওলাই যাব। তো নেক্সট কুৱেশ্যনটো আছে 31 নম্বৰ কুৱেশ্যনটো চোৱা, এ স্মল ব্লক শ্লাইডছ ডাউন অন এ স্মুথ ইনক্লাইন প্লেন starting from rest at time t equal to 0. Let Sn be the distance traveled by the block in time interval in the block in the interval t equal to n-1 to n. Then ratio of Sn by n plus 1. গতিকে Sn equal to a by twice n minus 1 হয়, আৰু Sn plus 1 মানে a by 2 twice nৰ জেগাত n plus 1 minus 1 হ'ব। এইখিনি কেলকুলেশ্যন কৰিলে হ'ল, twice n minus 1 by twice n plus 1 পাই যাবা। হৈছে। তাৰপিছত দ্য ভেল'চিটি of a small ball of mass m, density d, when dropped in a container filled with glycerin becomes constant after some times. If the density of the glycerin is d by 2, then viscous force acting on the ball will be. তো এতিয়া তোমাৰ ভিস্কাছ ফ'ৰ্চ উলিয়াবলৈ যাওঁতে ভিস্কাছ ফ'ৰ্চ ৱেট ইকুৱেল টু এম জি ইকুৱেল টু ভি ছাপ'জ ডি ৱাই কনচিডাৰ কৰি লোৱা হৈছে। ঠিক আছে, গতিকে এতিয়া এফ বি লাগে আমাক, ভিস্কাছ ফ'ৰ্চ লাগে, যিহেতু চেঞ্জ হৈছে কণ্ডিশ্যনটো, গ্লিচাৰিনটো গৈ পেলাই ডি বাই 2 হৈছেগৈ, তেতিয়া তোমাৰ ডি বাই 2 ভি ডি জেগাত ডি বাই 2 আহিব। হৈছে, লাষ্টত গৈ পেলাই ভিস্কাছ ফ'ৰ্চ প্লাছ বাইণ্ড ফ'ৰ্চ ইকুৱেল টু গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইকুৱেল টু গৈ পেলাই আমাৰ এক্সপ্ৰেশ্যনটো তাৰ পৰা ভিস্কাছৰ ওলাই যাব এম জি বাই 2।
তাৰপিছত এতিয়া কলমটো আছে মেথছ কৰিব লাগে ড্ৰিপ ভেলচিটিৰ লগত কোনটো হ'ব ঠিক আছে মেথছ কৰিব লাগে এইটো একেবাৰে ইজি হয় তোমালোকে চালি বুজি পাবা কোনটো হয় তাৰপিছৰ কুৱেশ্যনটো আছে এ ৰেডিঅ'এক্টিভ এলিমেণ্ট AXZ আণ্ডাৰগ'জ স্পণ্টেনিয়াছ ডিকে অফ দ্য ছিকুৱেঞ্চেছ এৰ পৰা গৈ পেলাই বিটা Z-1 হৈছে মানে তোমাৰ Z-1 হোৱা মানে 1 কমিব মানে মাইনাছ বিটা ওলাব তাৰপিছত আকৌ 2 কমিছে না তেনেহ'লে আলফা ওলাব আকৌ Z-3 পৰা Z-2 হৈ গ'ল মানে +1 আহি গ'ল তলত মানে বিটা প্লাছ হ'ব অপশ্যন 1 বিটা মাইনাছ বিটা প্লাছ আলফা বিটা মাইনাছ তাৰপিছত নেক্সট তোমাৰ কলমটো দিছে কলমটো ৰুট মিন স্কোৱাৰ স্পীড অফ এ গেছ মলিকুল এইখিনি মেথছ কৰিব লাগে ইজি হয় বুজি পাবাই √3RT/m হৈ আছে √2টো নেক্সট গৈ আছোঁ ছেকশ্যন বি কুৱেশ্যনছ তোমাৰ 2021 পৰাই ইনক্লুড হৈছিলে গতিকে ছেকশ্যন বিত তোমাৰ প্ৰথম কুৱেশ্যনো দি দিলে ইন দ্য প্ৰডাক্ট FQV×B তোমাক দি দিছে হোৱাট উইল বি দ্য আৰু ফৰ তাৰ পৰা এটা এক্সপ্ৰেশ্যন দিলে আৰু ফৰ Q = 1 V = ইমান F = ইমান তোমাক দি দিছে কুৱেশ্যন দেখা পাইছা তুমি সুধিছে এতিয়া হোৱাট উইল বি দ্য কমপ্লিট এক্সপ্ৰেশ্যন ফৰ B তো এতিয়া আমি জানো F = Q V×B তো ইয়াক তুমি V×B তোমাক দিছে তো তুমি তাক ক্ৰছ প্ৰডাক্ট কৰি তুমি V ভেলু বহোৱা আৰু Fৰ ভেলু তোমাক দিছে তুমি তাৰ পৰা V×B কৰিলে তোমাৰ V×B প্ৰথমে ক্ৰছ প্ৰডাক্টটো কৰি তাৰ লগত V×B যেতিয়া তুমি কৰিবা তেতিয়া তোমাৰ আনচাৰটো গৈ পেলাই ইয়াৰ পৰা তুমি পাবা ক্ৰছ প্ৰডাক্টটো কৰিলেই হ'ল ইয়াত ঠিক আছে তাৰপিছত নেক্সট কুৱেশ্যনটো তোমাৰ কি আছে চোৱা from a circular ring of mass m and radius capital R an arc corresponding to a 90-degree sector is removed and the moment of inertia of the remaining part of the ring about an axis passing through the center of the ring and perpendicular to the plane of the ring is k times mr². Then the value of the k is and value of the k is আমাৰ ইয়াত perpendicular axisৰ কাৰণে যদি moment of inertia চাওঁ mr² হ'ব আৰু ৰিমেইনিং পাৰ্টটো যদি আমি আঁতৰাই দিওঁ ৰিমুভ হৈ যোৱাৰ পিছত যদি চাবলৈ যাওঁ 3m/4r² হ'ব তাৰপিছত তেনেহ'লে mr² কাৰণে যদি I হয় তেনেহ'লে 3/4 অফ দ্য ইনিচিয়েল moment of inertia হ'ব তাৰপিছত নেক্সট 38 নম্বৰ কুৱেশ্যনটো চোৱা 3 resistors having resistance R1 R2 R3 connected as shown in the given circuit the ratio I3/R1 of current in terms of resistance used in the circuit is তো এইবাৰো তোমাৰ ৰেজিষ্টেঞ্চৰ কুৱেশ্যনছবিলাক তোমাৰ আউট অফ চিলেবাছে আছে গতিকে ৰেজিষ্টেঞ্চৰ চিলেবাছ ছেকশ্যন বিতে পাবা যদি আহে তো ইয়াত যদি তুমি চাবলৈ যোৱা ব্ৰাঞ্চ কাৰেণ্টৰ ফৰ্মুলা আছে আমাৰ যদি I3 লাগে I3 মানে তোমাৰ কিমান হৈ যায়গৈ I1/R2/R2+R3 হ'ব মানে যোনটোত কাৰেণ্ট যায় সেইটো কনচিডাৰ কৰিব নালাগে তাৰ এগেইনষ্টটো লাগে ব্ৰাঞ্চ কাৰেণ্টৰ ফৰ্মুলা তেনেকৈ তুমি যদি I1 ব্ৰাঞ্চ কাৰেণ্টৰ ফৰ্মুলাটো লৈ পেলাই তুমি যদি ৰেচিঅ' উলিয়াব যোৱা I3/R1 = তো সেইখিনি কেলকুলেশ্যন কৰিলে R2/R2+R3 হৈ যাব তাৰপিছত নেক্সট আমি গৈছোঁ 39 নম্বৰ কুৱেশ্যনছ A ball of mass 0.15 kg is dropped from a height 10 meter, strikes the ground and rebound to the same height. The magnitude of impulse imparted to the ball nearly. তো এতিয়া ইয়াত তোমাৰ magnitude of the impulse imparted ঠিক আছে তো এজ এ হ'ল আমাৰ ৰিবাউণ্ড ফৰ্মুলাই আছে √2/2g বল এটা যদি আমি ওপৰৰ পৰা থ্ৰ' কৰোঁ strikes the ground and rebound the same height ঠিক আছে গতিকে বল এটা ওপৰৰ পৰা থ্ৰ' কৰিলে আহি যদি গ্ৰাউণ্ডত টাচ কৰে V² গ'লে U² + 2g আছে না গতিকে ইউটো 0 হ'ব ভিটো তোমাৰ 0 হ'ব V2 0 হ'ব মানে তোমাৰ V2 0 হ'ব তাৰ পৰা তোমাৰ √2/2g ফৰ্মুলা আহিব সেইটো ফৰ্মুলাত ভেলু পুট কৰি দিলে হৈ গ'ল তো ভি তোমাৰ ওলাই গ'ল তোমাক এতিয়া কি বিচাৰিছে মেগনিটিউড অফ দ্য ইম্পালছ ইম্পাৰ্টেড গতিকে যদি এক্স এক্সিছৰ পৰা যদি যায় MV খুন্দা মাৰি যদি ঘূৰি আহে MV এতিয়া কথাটো কি হৈ আছে যদি চেঞ্জ ইন মমেণ্টাম লাগে মানে MV মাইনাছ অফ MV
তাত টুৱাইছ এম বি হ'ব, টুৱাইছ এম বিত ভেলু বহাই দিলে হ'ল, ওলাই যাব। তো নেক্সট কুৱেশ্যনটো আছে, এই ষ্টেপ ডাউন ট্ৰেন্সফৰ্মাৰ কানেক্টেড টু এন AC mains supply of 2020 volt is made to operate at 11 volt, okay, and 44 watt lamp. Ignoring power losses in the transformer, what is the current in the primary circuit? তো এতিয়া তোমাৰ যিহেতু লছেছটো দিয়াই নেকি, লছেছটো জিৰ' বুলিয়ে কৈছে, কিন্তু ইনপুট পাৱাৰ গ'লে আউটপুট পাৱাৰে হ'ব। তো ইনপুট পাৱাৰ ফৰ্মুলা আই ভি ভি আই, এইফালে ভি আই, তো তাৰ পৰা গৈ পেলাই তুমি ইনপুট কাৰেণ্টটো তোমাৰ ওলাই যাব। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে, এ ইউনিফৰ্ম কণ্ডাক্টিং ৱায়াৰ অফ লেংথ 12 এম্পিয়াৰ লেংথ 12A এণ্ড ৰেজিষ্টেঞ্চ তোমাৰ দি দিছে R is owned up as a current carrying coil in the shape of, এতিয়া কোনটো শ্বেপৰ, ইন দ্য শ্বেপ অফ দিছে, ইকুৱেটৰিয়েল ট্ৰাইংগল অফ ছাইড A দিছে এণ্ড স্কোৱাৰ ছাইড A দিছে। দ্য মেগনেটিক ডাইপল অফ দ্য কইল ইন ইচ কেছ ৰেচপেক্টিভলি, এতিয়া দুইটা কেছতে তোমাৰ দুইটা কেছতে মেগনেটিক ডাইপল মমেণ্ট কিমান হ'ব সুধিছে। এতিয়া যদি ট্ৰাইংগুলাৰ শ্বেপত হয়, তো ট্ৰাইংগুলাৰ শ্বেপত যদি হয়, একে যদি চাবলৈ যোৱা, পাৰ্পেণ্ডিকুলাৰটো যদি আমি এক্স বুলি কনচিডাৰ কৰোঁ, এক্সটো উলিয়াই ল'ব লাগিব প্ৰথমে। এক্সটো উলিয়াই লোৱাৰ পিছত তাৰপিছত আমি তাত গৈ পেলাই যদি A1 এইটো উলিয়াওঁ, তাৰপিছত μ1 যদি উলিয়াব যাওঁ, আমাৰ ফৰ্ম ভেলু ওলাবগৈ তোমাৰ √3IA²। আৰু যদি আমি স্কোৱাৰ কৰিবলৈ যাওঁ, যদি এৰিয়া আমাৰ A² হ'ব, তাৰপৰা μ2 = N2IA², এইমতে ভেলু বহালোঁ, ঠিক আছে। তো ফাইনেলি আমাৰ এনেই মেগনেটিক তোমাৰ কি উলিয়াব দিছিলে তোমাৰ ইহঁতে, মেগনেটিক ডাইপল মমেণ্টৰ ফৰ্মুলা হৈ আছে তোমাৰ NIA। তো এনৰ ভেলুটো নাম্বাৰ অফ টাৱাৰ নম্বৰ ওলাই যাবগৈ, কিন্তু আই ভেলুটো লাগে আৰু এ ভেলুটো লাগে। এইটো উলিয়াবলৈকে আমি এই কেলকুলেশ্যনখিনি কৰিব লাগিব। তাৰপিছত নেক্সট তোমাৰ হৈ আছে, এ পাৰ্টিকল অফ মাছ M is projected with a velocity v = kv দি দিছে from the surface of the earth. The maximum height above the surface reached by the particle is, তো তোমাৰ এইটো টোটেল এনাৰ্জি কনজাৰ্ভেশ্যন ল, ঠিক আছে, এনাৰ্জি কনজাৰ্ভেশ্যন ল। তো এনাৰ্জি কনজাৰ্ভেশ্যন ল, ইনিচিয়েল পটেঞ্চিয়েল এনাৰ্জি প্লাছ কাইনেটিক এনাৰ্জি ইকুৱেল টু টোটেল এনাৰ্জি, ঠিক আছে। সেইটো ফৰ্মুলা পুট কৰিলে তুমি দেখা পাইছা সেইমতে -GMM/R প্লাছ ½ M(K²V²), ঠিক আছে। এইটো হৈ গ'ল কাইনেটিক এনাৰ্জি প্লাছ পটেঞ্চিয়েল এনাৰ্জি ইকুৱেল টু গ্ৰেভিটেশ্যনেল এনাৰ্জি, মানে টোটেল এনাৰ্জি -GMM/r। সেইমতে তুমি চোৱা আৰু ভি ভেলু বহালোঁ, এইখিনি কেলকুলেশ্যন কৰি গৈ থকা হৈছে। GM চবতে কেঞ্চেল যাব, স্মল r এটা তোমাৰ চবতে কেঞ্চেল যাব, লাষ্টত গৈ পেলাই H তোমাৰ ওলাই যাবগৈ, হৈছে, বুজিছাগে পাইছা। তাৰ পিছৰ এক্সপ্ৰেশ্যনটোত আছে, এ চিৰিজ LCS চাৰ্কিট containing 5 Henry inductor, 80 microfarad capacitor and 40 ohm resistor is connected to 230 volt variable frequency as a source. The angular frequencies of the sources at which power transfer to the circuit is half the power at the resonant angular frequency are likely to be, ঠিক আছে। তো তোমাক এতিয়া ওমেগা কি উলিয়াব দিছে চোৱা কুৱেশ্যনটো, তোমাক the angular frequencies of the source at which power transfer to the circuit is half the power of the resonant angular frequency. গতিকে এতিয়া তোমাক হাফ পাৱাৰ উলিয়াব লাগিব। হাফ পাৱাৰ উলিয়াবলৈ যাওঁতে মিনিমাম আৰু মেক্সিমাম ভেলু দুটা উলিয়াব লাগিব আৰু। তো তাৰ কাৰণে তুমি কিউ ইকুৱেল টু ω/del ω, ω/L/r, তাৰপৰা del ω ইকুৱেল টু R/L, সেইমতে উলিয়াই ল'ব। তাৰপৰা ω0 √1/LC, ω0 উলিয়ালা, আৰু ω মিনিমামটো কিমান, ω0 মাইনাছ ভেলু, আৰু ω মেক্সিমাম কিমান, ω0 মাইনাছ del ω/2, হৈছে। তো এইখিনি ভেলু যেতিয়া পুট কৰি দিলে আমাৰ আনচাৰটো ওলাব। তাৰ পিছৰ কুৱেশ্যনটোত আছে তোমাৰ চোৱা, এ পাৰ্টিকল মুভিং ইন এ চাৰ্কল অফ ৰেডিয়াছ R with ইউনিফৰ্ম স্পীড takes at time t to complete one revolution. If this particle were projected with the same speed at an angle of theta to the horizontal, the maximum height attained by it equals to 4r. The angle of projection theta is then given by, দিছে। তো টাইম পিৰিয়ডৰ ফৰ্মুলা টুৱাইচ বাই আৰ আমি জানো, ভেল'চিটি ফৰ্মুলা টুৱাইচ বাই আৰ বাই টি হ'ব। তাৰপৰা তো হাইট ইকুৱেল টু U² sin² থিটা বাই টুৱাইচ জি, আৰু তাৰপৰা তোমাৰ ৰেঞ্জ তোমাৰ 4r ইকুৱেল টু
4 পাই r স্কোয়াৰখিনি কেলকুলেশ্যন কৰিলা, এই এক্সপ্ৰেশ্যনত পুট কৰি দিলে হৈ গ'ল, ভি স্কোৱাৰৰ পুট কৰি দিলা, তেতিয়া তোমাৰ সাইন স্কোৱাৰ থিটা ইকুৱেল টু ওলাব, তাৰপৰা থিটা ইকুৱেল টু তোমাৰ ওলাই যাব। ধৰিব পাৰিছে না তোমালোকে, চাবা কৰিলে হৈ গ'ল। ষ্টেপবিলাক দি দিয়া আছে, ষ্টেপবোৰ কৰি ল'লে ওলাই যাব, সেইকণ কৰা মানে প্ৰেক্টিছ কৰা। তাৰপিছত দিছে টু কণ্ডাক্টিং চাৰ্কুলাৰ লুপছ অফ ৰেডিয়াই r1 and r2 are placed in the same plane with their centers coinciding হৈছে। If r1 greater than r2, the mutual inductance m between them will be directly proportional to the, তো এতিয়া এমৰ ফৰ্মুলা আমি জানো n2 phi2 by i, তো n2 phi2 জেগাত b1 a2 by i1, তো ইয়াৰ পৰা আমি কি পালোঁ m proportional to b1 a2, গতিকে m proportional b1ৰ জেগাত b1ৰ ফৰ্মুলা a2 ফাইনেলি পঢ়োৱা। তেনেকৈ m যদি আমি চাবলৈ যাওঁ, ইয়াৰ পৰা আমি কি গম পালোঁ m proportional to r2 স্কোৱাৰ by r1, ঠিক আছে। তো তোমাক এতিয়া মিউচুৱেল ইণ্ডাক্টেন্স ডাইৰেক্টলি প্ৰপৰ্চনেলটো সুধিছে, ৰেডিয়াছেই আছে, গতিকে r2 স্কোৱাৰ by r1, অপশ্যন 1টো কাৰেক্ট। তাৰপিছত আছে 27 drops of same size are charged at 220 volt each. The combined to form a bigger drop. Calculate the potential of the bigger drop. ইয়াত একো নাই কি আৰু যে bigger dropটোৰ potential is equal to কিমান হ'বগৈ 27টা ড্ৰপৰ পটেঞ্চিয়েলৰ সমান। তাৰ পৰা সেই ৰেডিয়াছৰ ৰেচিঅ'কেইটা লৈ ল'ব লাগে, লৈ পেলাই বিগাৰ ড্ৰপটোৰ পটেঞ্চিয়েলৰ ফৰ্মুলা ইকুৱেল টু 27 ইনটু স্মলৰ ড্ৰপৰ পটেঞ্চিয়েল, সেইমতে বহাই দিলে তোমাৰ ওলাই যাব। তাৰপিছত দিছে ইউনিফৰ্ম ৰড অফ লেংথ 200 centimeter and mass 500 gram is balanced on a waist placed at 40 centimeter mark। 40 centimeter markত প্লেচ কৰি থৈছে, ঠিক আছে, ফিগাৰত পাইছোঁ। A mass of 2 kg is suspended from the rod at 20 centimeter and another unknown mass m is suspended from the rod at 160 centimeter mark as shown in the figure. Find the value of m such that the rod is equilibrium। হৈছে, গতিকে ইয়াতে চাবলৈ যোৱা তোমাৰ বেলেঞ্চিঙৰ সময়ত কি হয়গৈ, টৰ্ক তোমাৰ টুৱাইচ জি ইনটু 20 হ'ব, মানে মাছ ডাউনৱাৰ্ড মাছ কিমান আছে 2 into 10 ইনটু সিমানখিনি লেংথ কিমান আছে 20, আৰু সিফালে তোমাৰ 0.5 গ্ৰামটো তোমাৰ 500 গ্ৰাম ইজ বেলেঞ্চ কৈছে না ইউনিফৰ্ম ৰড, 500 গ্ৰাম ইনটু তোমাৰ 500 গ্ৰাম ফালে য'ত আছে বেলেঞ্চ পইণ্টটো, তাৰ পৰা তালৈ 60 চেণ্টিমিটাৰ হ'ব, আৰু তাৰ পৰা বাকীখিনি কিমান হ'ব তোমাৰ 120 mg ইনটু 200 চেণ্টিমিটাৰ আছিল নহয়, তাৰ পৰা 60 120 হ'বগৈ। 120 হোৱাৰ লগে লগে 80 মাইনাছ কৰি দিলে 120 হ'ব টোটেল 200ৰ পৰা, তাৰ পৰা মাছটো ওলাই যাব। তাৰপিছত নেক্সট কুৱেশ্যনটো আছে এ পইণ্ট অবজেক্ট ইজ প্লেচ at a distance of 60 centimeter from a convex lens of focal length 30 centimeter. If a plane mirror were put perpendicular to the principal axis of the lens at a distance of 40 centimeter from it, the final image would be formed at a distance of, এতিয়া ফাইনেল ইমেজটো ফৰ্ম হ'বলৈ যাওঁতে মিৰৰৰ ফ্ৰণ্ট 40 চেণ্টিমিটাৰ ইফালে আছে আৰু ইফালৰ পৰা 60 চেণ্টিমিটাৰত আছে ন, মানে প্লেচ এটা ডিষ্টেঞ্চ আছে, গতিকে ইউ ইকুৱেল টু -60 আৰু এফ ইকুৱেল টু +30, গতিকে ভি ইকুৱেল টু আমাৰ ইমেজ ফৰ্মেশ্যনৰ কাৰণে কিমান হয়, ভি ভেলুটো লাগিব, ভি কিমান ইউ এফ বাই ইউ প্লাছ এফ আছে, তো এইটো সেই 1/u + 1/v ইকুৱেল টু 1/f ফৰ্মুলাৰ পৰা ওলাব, তো 60 চেণ্টিমিটাৰ ওলাই যাব। ঠিক আছে, আৰু যদি তোমাৰ ৰিয়েল ইমেজ যদি ফৰ্ম হ'বলগীয়া হয়, ৰিয়েল ইমেজ ফৰ্ম হ'ব লগা হ'লে ইউ ইকুৱেল টু -20 আৰু এফ ইকুৱেল টু +30 হ'ব, গতিকে তাৰ পৰা -50 আহিব ভাৰ্চুৱেল ইমেজৰ কাৰণে। এইটো কুৱেশ্যন। তাৰপিছত নেক্সট কুৱেশ্যনটো চোৱা, এ কাৰ ষ্টাৰ্ট ফ্ৰম ৰেষ্ট এণ্ড এক্সিলাৰেটছ এট 5 মিটাৰ/সেকেণ্ড স্কোৱাৰ at t equal to 4 seconds, a ball is dropped out of a window by a person sitting in the car, ঠিক আছে। What is the velocity and acceleration of the ball at t equal to 6 seconds? তো ইউ ইকুৱেল টু দি দিছে, এ ইকুৱেল টু দি দিছে, টি ইকুৱেল টু 4 সেকেণ্ড দিছে, তাৰ পৰা ভি ওলাই যাব,
আৰু ভি ওলোৱাৰ পিছত তোমাক এতিয়া এক্স এক্সিছত দি দিছে 10 মিটাৰ পাৰ ছেকেণ্ড আৰু ৱাই এক্সত তোমাৰ ভেলু লাগে। তো ফাইনেল ভেলু লাগে, তো ফাইনেল ভেলু উলিয়াব যাওঁতে ইউ প্লাছ 80 তাকে মিষ্টেক আছে, ইউ প্লাছ 80। তো ভেলু বহালোঁ, তাৰ পৰা ভি ইকুৱেল 10√2 আৰু এ ইকুৱেল 10 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ হৈছে। তাৰপিছত এনেকুৱা গেটৰ কুৱেশ্যন এটা পাবাই, তুমি 2022 পেপাৰতো পাইছা, 2021 পাইছা, ফৰ্মেটটো বেলেগ বেলেগ থাকিব। আৰু ইয়াতো তোমাক কি কৈছে, এ বি চি দি দিছে তোমাক, ঠিক আছে। তো এ বি আৰু চি যে দিলে, এতিয়া ইয়াত উড বি দ্য আউটপুট এটা টাৰ্মিনেল ৱাই। আউটপুট গ্ৰাফটো সুধিছে, আৰু তো আউটপুট গ্ৰাফটো উলিয়াবলৈ যাওঁতে তোমাৰ এতিয়া এ বি চি তিনিটা দিলে। তো এ বি চি তিনিটা ইনপুট আছে, ইনপুটটোৱে গ্ৰাফটোত তুমি মানে এই গেটটোৰ মাজেৰে যাব দিবা, গৈ ৱাই কিমান হ'ব, সেই ৱাইটো ইয়াৰ কোনটো অপশ্যন হ'ব সুধিছে। আৰু এইটো তুমি এজ এ হ'ল লজিক গেটৰ কুৱেশ্যন কৰোৱা আছে, এইটো তোমাক তাৰ পৰা তুমি কৰিলা 0001 1011 ইয়াত এতিয়া বহাবলগীয়া নাই, ইয়াৰ মতে হ'ব। ইয়াত প্ৰথমটো তোমাৰ 0 আছে, ছেকেণ্ডটো 0 আছে, থাৰ্ডটো 1 আছে। তো ইয়াত এ জেগাত 0, বি জেগাত 0, চি জেগাত 1 বহাই পেলাই ইনপুট কি পাবা, সেইমতে ইনপুটৰ কোনটো গ্ৰাফ হ'ব সেইটো কৰিলেই হ'ল আৰু, ঠিক আছে। গতিকে এতিয়া মই আজি 2021 যিখন ফিজিক্সৰ পেপাৰ আছিলে, ফিজিক্সৰ পেপাৰত যি 45 কুৱেশ্যনছ আমি এটেম্প কৰিব লাগে মেক্সিমাম, তো টোটেল কুৱেশ্যনছ 50 আছিলে। এই 50 কুৱেশ্যনছ মই তোমালোকক গোটেই ভিডিঅ'টো থ্ৰু দি মই দেখাইছোঁ, ঠিক আছে। তো কি টপিক আহিছে, অপটিক্সৰ পৰা কি আহিল, নিউক্লিয়াছৰ পৰা কি আহিল, এটমছৰ পৰা কি আহিল, এ চিৰ পৰা কি পালোঁ, ইলেক্ট্ৰমেগনেটিক ৱেভছৰ পৰাও কুৱেশ্যনছ আহিছে। তাৰপিছত এ চি, মেগনেটোষ্টেটিক্স, ইলেক্ট্ৰষ্টেটিক্স, ঠিক আছে, ছেমিকণ্ডাক্টৰ ডিভাইচেছ। তো তাৰ পৰা ইফালে ফাৰ্ষ্ট ইয়েৰ যদি চাবলৈ চোৱা, ফিজিকেল ৱৰ্ল্ডৰ পৰা আছে, কাইনেমেটিক্সৰ পৰা আছে, লজ অফ ম'শ্যন আছে, ৱৰ্ক এনাৰ্জি পাৱাৰ আছে, ৰোটেশ্যনেল ম'শ্যন আছে, গ্ৰেভিটেশ্যনৰ পৰা পাইছা, থাৰ্মোডাইনামিক্সৰ পৰা কুৱেশ্যনছ পাইছা, হিট ট্ৰেন্সফাৰ পাইছা, তাৰপিছত পাৰফেক্ট গেছ থিয়ৰীৰ পৰা পাইছা, অচিলেশ্যন ৱেভৰ পৰাও কুৱেশ্যনছ পাইছা, বাল্ক প্ৰপাৰ্টিজ অফ মেটাৰৰ পৰাও তুমি কুৱেশ্যন পাইছা, ভিস্কাছ ফ্লুইডৰ, ঠিক আছে। গতিকে কুৱেশ্যনছ প্ৰতিটো চেপ্টাৰৰ পৰাই আছেনে? তো গতিকে এতিয়া তুমি যেতিয়া আধা ঘণ্টা 40 মিনিট গোটেই পেপাৰখন চাবা, তোমাৰ টপিকবিলাক আমুক টপিক, ঠিক আছে, তোমাৰ অকণমান ৰিকল হ'ব। আৰু সেই লগে লগে তুমি পিছত যেতিয়া তুমি কুৱেশ্যনছ বোলে তোমাৰ কোনটো চেপ্টাৰৰ কুৱেশ্যন ক'লে টান লাগি আছে, দেন তুমি থিয়ৰীখিনি আকৌ এবাৰ চাই ল'লা, ঠিক আছে। তো নিজক যিমান পাৰা প্ৰেক্টিছ কৰা। বাকী লাষ্টত এটাই ক'ম, আৰু আজি ভিডিঅ'টো ভালকৈ চাবা, আৰু নগাঁৱত থাকি নগাঁৱত পঢ়ি অসম তথা ভাৰতৰ ভিতৰত আমি নিজক প্ৰতিষ্ঠা কৰাৰ যি সপোন দেখিছোঁ, এই সপোন যাতে সকলো ষ্টুডেণ্টৰে সফল হওক, তাৰে কামনাৰে আজি ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিলোঁ, ঠিক আছে। থেংক ইউ।